সমাগত মৃত্যু। কবিতা অনুৰাগ কাশ্যপ, আবৃত্তি যতীন বৰা, সংগীত ব্যৱস্থাপনা অনুপম দেউৰী। তুমিহীন বিষণ্ণতাৰ আৰে আৰে নামিছে দাঁড়ে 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 জিয়া মোৰ হৃদয়ৰ সমাগত মৃত্যু। তুমি কলা যাওঁগৈ ভটিয়াই সেই বাটে যি বাটে উজাই পাই তোমাৰ হৃদয় চহৰ। মই কলো যোৱাগৈ তেনে পালৰ বুকুত গাঁঠি মোৰ শিমলু ৰঙী কলিজা। মোৰ হৃদয় চহৰৰ ভাল পোৱাৰ বতাহ জাকে সংগ দিব তোমাক। তুমি কলা শুষ্ক নৈখনে উভতি নাহো মই স্বাভিমানৰ পৃথিৱীত আমৃত্যু জ্বলিবলৈ মিথ্যা প্ৰেমৰ অজুহাতত। মই কলো মোৰ কম্পিত দুঠত শব্দবোৰৰ মৃত্যু হৈছে। দুচকুৰ হালধীয়া নৈখনত তুমি উমলিছা প্ৰতি নিশা। ক্ৰমশ বুকুত বাঢ়িছে এচটা লিখিত শিল। তুমি কলা আবেগৰ প্ৰলোভনেৰে নমচিবা ব্যৰ্থতা। চোৱা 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 ঘাঁবোৰ শুকোৱা নাই মোৰ। মই কলো মোৰ চিতা ভস্ম সানি লোৱা। দেখিবা ঘাঁবোৰত নকৈ গজিছে এখন সেউজীয়া অৰণ্য। তুমি কলা মই পালন কৰিম সেউজীয়া উৎসৱ, শীতৰ শেষৰ এটি বৰ্ষাসিক্ত সন্ধ্যা। মই কলো প্ৰিয় তৰাটোক কিয় দিছা মৃত্যুদণ্ড। তুমি কলা যাওঁগৈ এতিয়া। মই কলো এদিন আমি লগ হম পুনঃ। তুমি কলা জনাৰণ্যত হেৰাই যোৱাগৈ উদযাপন কৰা তোমাৰ সমাগত মৃত্যু।